একাউণ্টৰ যিমান যি পইচা আছে বেলেগে আপোনাৰ একাউণ্টৰ পৰা লৈ যাব পাৰে, গতিকে আপোনালোকে সতৰ্ক থাকক বুলি। নমস্কাৰ বন্ধুসকল, নমস্কাৰ বন্ধুসকল, আপোনালোকক আকৌ এবাৰ মোৰ পেজলৈ আৰু চেনেললৈ স্বাগতম জনাইছোঁ। মই আজি আকৌ এয়াৰটেল পে'মেণ্ট বেংকৰ বিষয়ে কথা এটা ক'বলৈ গৈ আছোঁ। যদি এয়াৰটেল পে'মেণ্ট বেংকৰ আপোনাৰ একাউণ্ট আছে আৰু যদি এইটো কামত আপুনি কোনোবা এটা কাম আছে, যিটো কামত আমি যদি অসাৱধানতা থাকে, তেনেহ'লে আপুনি সৰ্বশ্ৰান্ত হ'ব পাৰে। আপোনাৰ একাউণ্টৰ যিমান যি পইচা আছে বেলেগে আপোনাৰ একাউণ্টৰ পৰা লৈ যাব পাৰে, গতিকে আপোনালোকে সতৰ্ক থাকক বুলিয়ে মই এই ভিডিঅ'টো বনাইছোঁ। এই ভিডিঅ'টো আপোনাৰ এজেণ্টসকলৰ কাৰণেও উপযোগী হ'ব বুলি মই ভাবোঁ, যিহেতু মই এজন এজেণ্ট আৰু ময়ো যথেষ্ট অসুবিধা পাইহে আপোনালোকৰ লগত কথাটো শ্বেয়াৰ কৰিবলৈ ভিডিঅ'টো বনালোঁ। আৰু লগতে গ্ৰাহকসকলেও ভিডিঅ'টো মন দি চাব। কি হয়, এয়াৰটেল পে'মেণ্ট বেংকত যেতিয়া আপুনি একাউণ্ট এটা খুলিবলৈ যায়, কোনো কোনো এজেণ্টে আপোনাক একাউণ্টটো খোলাৰ সময় এইটো নকয় যে আপোনাৰ এয়াৰটেল পে'মেণ্ট বেংকৰ এটিএমটো আপুনি কিনিব লাগিব বা এপছত গৈ কিনি ল'ব লাগিব, সেইটো কথা কৈ নিদিয়ে। মানে এইকাৰণে কৈ নিদিয়ে, কিবাকে কাষ্টমাৰজনে সেইটো কিনাৰ মানে পইচাটো চবৰে কিমান কষ্টকৈ উপাৰ্জন কৰে ন, গতিকে পইচাটো এনেই দিবলৈ কোনোবাই বেয়া পাবও পাৰে। গতিকে বাকীবোৰ বেংকত আপোনাৰ এটিএমটো ফ্ৰীকে দিয়ে আৰু ইয়াত কিনিব লগা হয়। কিছুমান মানুহে এটকালৈকেও চিন্তা কৰে, গতিকে তেনেকুৱা ধৰণৰ কিছুমান মানুহে যেতিয়া কিনিব লাগে বুলি ক'ব, তেতিয়া মানে তেওঁলোকে হতাশ হৈ একাউণ্টটো নুখুলিব পাৰে। তেনেকুৱাখিনি ক্ষেত্ৰত মানে তেনেকুৱা কিছুমান ক্ষেত্ৰত লৈ কিছুমান এজেণ্টে কথাটো কৈ নিদিয়ে, কিন্তু একচুৱেলি কথাটো এনেকুৱা হয়, কথাটো কৈ দিব লাগে মানুহটোৱে আগতীয়াকৈ, কথাটো গম পোৱাটো ভাল। কি কাৰণে ভাল, পাছত আপোনাৰো সমস্যা হ'ব, মানুহজনৰো সমস্যা হ'ব। কেনেধৰণে সমস্যা হ'ব চাওক, এতিয়া মানুহজনে যেতিয়া আপুনি এটিএমটোৰ কথা কোনো নক'ব, তেতিয়া যিসকল ফ্ৰড আছে, ফ্ৰডসকলে তেওঁলোকে ফোন কৰি ক'ব যে আপোনাৰ এটিএমটো গৈ আছে, তাৰ কাৰণে আপোনাৰ অ'টিপিটো লাগে, অ'টিপি এটা আপোনাৰ মোবাইলত পঠাই দিছোঁ, অ'টিপিটো দিয়ক, তেনেধৰণে কয়। আৰু তেনেধৰণে হৈয়ে আছে, তেনেকুৱা স্কেমত বহুত এয়াৰটেলৰ গ্ৰাহক পৰি আছে। মোৰ নিজৰ একাউণ্ট হোল্ডাৰ বহুত আছে, তেওঁলোকো এনেকুৱা ধৰণৰ সমস্যাত পৰি আছে। মই তেওঁলোকক বাৰে বাৰে কথাটো বুজাই দিওঁ যদিও একাউণ্ট খোলা সময়ত, হ'লেও তেওঁলোকে তেনেকুৱা ধৰণৰ ভুলবোৰ কৰে, কিন্তু সেইকাৰণে কৰে। এই পইচাটো যে পইচা এটা পে' কৰিব লাগে, সেইটো ফ্ৰীকে আহিছে বুলি কৈ দিয়াৰ লগে লগে তেওঁলোকে মানে এই মোৰ কথাটো আওকাণ কৰি, বা আমাৰ এজেণ্টবিলাকক যিসকলে কথাটো কয় তেওঁলোকৰ কথাবোৰ আওকাণ কৰি অ'টিপিটো দি দিয়ে, আৰু অ'টিপিটো দি দিয়াৰ ফলত তেওঁলোকৰ একাউণ্টৰ সকলো পইচা এই ফ্ৰডসকলে লৈ যায়। আৰু তাৰপাছত সমস্যা হয় কাৰ, এজেণ্টসকলৰ। গতিকে আপোনালোককো কওঁ, এজেণ্টসকল যিসকল এজেণ্ট, আপোনালোকেও একাউণ্টটো খোলোতে সদায় গ্ৰাহকসকলক এটিএমটোৰ বিষয়ে কৈ দিব। এটিএমটোৰ বিষয়ে কৈ দিয়াৰ পিছত আপোনাৰ কোনো ধৰণৰ সমস্যা নাথাকে, বা আপুনি আকৌ পাছত কাষ্টমাৰজনক উত্তৰ দিব লগা নহয়। এতিয়া ফ্ৰডসকলে কি কাৰণে ফ্ৰড কৰে, তেওঁলোকে জানে যে এতিয়া এয়াৰটেল পে'মেণ্ট বেংকৰ এটিএমখন মানে কি ধৰি লওক বাই কৰি কিনিব লাগে, সেইটো যদি কাৰোবাক লোভ দেখাই দিয়া হয় ফ্ৰীকে যাব বুলি, তেওঁলোকে এইটো দি দিবও পাৰে বুলি, অ'টিপিটো দি দিব পাৰে বুলি তেওঁলোকে তেনেকুৱা এটা ধাৰণা কৰিয়েই কাষ্টমাৰসকললৈ ফোন কৰে, আৰু তেওঁলোকে সেইটো ছাকচেছ হয়ো, মানুহবিলাকে ফ্ৰীকে পাম বুলি অ'টিপিটো দি দিয়ে, আৰু তাৰপিছত তেওঁলোকৰ পইচাবোৰ কাট খাই যায় একাউণ্টৰ পৰা, আৰু শেষত গৈ এজেণ্টজনৰ যথেষ্ট সমস্যা ভুগিব লগা হয়। ময়ো তেনেকুৱা ধৰণৰ সমস্যাত পৰিছোঁ। গতিকে পাছলৈও যেতিয়া আপোনালোকে একাউণ্ট খুলিব, এটিএমটোৰ কথাটো কৈ দিব, আৰু দ্বিতীয়তে যদি আপুনি এজন একাউণ্ট হোল্ডাৰ হয়, এটিএম আপোনাৰ একাউণ্ট আছে, তেনেহ'লে আপুনি কোনোদিনে কোনো কাৰণতে এয়াৰটেলৰ বুলিয়ে নহয় যিকোনো ক্ষেত্ৰতে আপোনালোকে অ'টিপি অজ্ঞাতজনক শ্বেয়াৰ নকৰিব, আপোনাৰ কাৰণে বিপদ হ'ব পাৰে। আশা কৰোঁ আপোনালোকৰ মোৰ এই কথাখিনিয়ে কিবা হ'লেও অকণমান সহায় কৰিব পাৰে। যদি আপোনালোকে মোৰ ভিডিঅ'টো ভাল পাইছে তেনেহ'লে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, চেনেলটোত যদি চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব, আৰু যদি পেজত চাই আছে তেনেহ'লে পেজটো ফ'ল' কৰি ল'ব বুলি আশা থাকিল। ধন্যবাদ।